Okay, man, okay, welcome to my channel, TK Assamese. Aru bondhu hokol, bahut bahut important update etu. Aru jehetu joa kali je boithok onushit hol aru tat bittamantrie protito departmentor pora protito bibhagor pora bibhinna tar mane protibedon dakhil korile aru etia jehetu bahute confused hoise je 80000 he niyukti hobo bibhinna patrika kotot prokash paise etia jehetu mane amar ahomat jiman bor department ase pray 39 department আৰু হে ডিপাৰ্টমেণ্ট হোমৰ মেইন জিকেটা ডিপাৰ্টমেণ্ট স্বাস্থ্য বিভাগ শিক্ষা বিভাগ গৃহ বিভাগ এই তিনিটা ডিপাৰ্টমেণ্টত তাৰ মানে প্ৰায় 80000 ভেকেন্সি 80000 পদ ওলাব আৰু মানে যেহেতু শিক্ষা জগত আটাইতকৈ বহুত বেছি তাৰ মানে ভেকেন্সি ৰেডি হৈ আছে খালি পদ আছে আৰু অলৰেডি ডিক্লেয়াৰ কৰিছিলে যে 35000 মানে 35000 ভেকেন্সি 35000 পদ যেহেতু প্ৰায় গৃহ বিভাগত 35000 পদ মুকলি হ'ব মানে আগতে যিখিনি পুলিচৰ মানে এবিইউবিৰ যিখিনি ইন্টাৰভিউ দিব লগা আছিল তাৰ বাহিৰেও তাৰ মানে গতিকে প্ৰায় 35000 আৰু ইফালে শিক্ষা বিভাগ আছে আৰু স্বাস্থ্য বিভাগ এই তিনিটা বিভাগ তাৰ মানে মেইন মেইন বিভাগ এই তিনিটা বিভাগত আটাইতকৈ ভেকেন্সি যেটো আছে গতিকে এই তিনিটা বিভাগত প্ৰায় 80000 পদ মুকলি হ'ব আৰু বাকী যিকেইটা যিমানবোৰ ডিপাৰ্টমেণ্টৰ খালী পদ আছে সেই খালী পদৰ প্ৰতিবেদন দাখিল কৰিব দিছে যে প্ৰায় চাৰি দিনৰ ভিতৰত গোটেইখিনি তাৰমানে ওলাই পৰিব আৰু বহুতে কনফিউজড হৈছে যে 1 লাখ নিদিয়ে 80000 হে দিব নেকি মানে মেইন মেইন ডিপাৰ্টমেণ্টকেইটাত যিহেতু শিক্ষা বিভাগ গৃহ বিভাগ লগতে স্বাস্থ্য বিভাগ ইয়াত প্ৰায় 80000 পদ আৰু ইয়াতকৈ তাৰমানে কম নহয় আৰু বাকী যিখিনি 20000 পদ আছে 1 লাখৰ যদি টাৰ্গেট বাকী 20000 পদ আৰু বাকী বহুত ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টবোৰ লগ লাগি হয়তো বাকী 1 লাখ এনেকুৱাকৈ তাৰমানে সম্পূৰ্ণ হ'ব এতিয়ালৈকে কনফাৰ্ম নহয় কাৰণ এতিয়ালৈকে যিহেতু ডাইৰেক্ট অফিচিয়েলি যিহেতু তাৰমানে কোনো ধৰণৰ আপডেট অহা নাই যিহেতু ইয়াত বৈঠকত আলোচনা হৈছে এইবোৰ সেইকাৰণে আৰু মই নিউজত কি দিছে সেইটো আপোনালোকক বাৰু দেখুৱাই আছোঁ আৰু চেনেলটোৰ সৈতে জড়িত হৈ থাকিব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব মই প্ৰতিটো আপডেটে আপোনালোকক প্ৰভাইড কৰিম আৰু নতুনকৈ কি বিভিন্ন নিয়ম ওলাব মানে কেনেকৈ আবেদন কৰিব লাগে বা এইবাৰ বিশেষকৈ পৰীক্ষাবোৰ কেনেকুৱা টাইপত হ'ব তাৰমানে চ' এতিয়া নিউজৰ এটা মই আপোনালোকক মানে বাতৰি কাকতত প্ৰকাশ পোৱা এটা আৰ্টিকল আপোনালোকক দেখুৱাই আছোঁ নিউজ পেপাৰত প্ৰকাশ পাইছে দৈনিক জন্মভূমি কয় যে নিযুক্তি সম্পৰ্কীয় উচ্চস্তৰীয় কমিটিৰ অধ্যক্ষ বিত্তমন্ত্ৰীক জনালে বিভিন্ন বিভাগৰ মুৰব্বীয়ে 1 লাখ নহয় 80000 খালী পদতহে হ'ব নিযুক্তি এই সম্পৰ্কে বিভিন্ন ইয়াত মানে এতিয়ালৈকে বৰ্তমান যিমানখিনি তাৰমানে যিমানখিনি নথি পত্ৰ প্ৰত্যেকটো বিভাগৰ পৰা লোৱা হ'ল মানে গোটেইখিনি বিভাগৰ পৰা লোৱা হোৱা নাই যিকেইটা বিভাগৰ পৰা লোৱা হ'ল তাত টোটেল হয়তো 80000 খালী পদ ওলাইছে আৰু ইয়াত আপোনালোকৰ নিউজত দিয়া অনুসৰি আৰু দৈনিক জন্মভূমি নামৰ বাতৰি কাকতখনত প্ৰকাশ পাইছে ইয়াত চাব যে 80000 খালী পদত নিযুক্তি প্ৰদান কৰিব পৰা যাব বুলি জনাইছে আৰু আজি জনতা ভৱনত বিত্তমন্ত্ৰী অজন্তা নেওগৰ অধ্যক্ষতাত প্ৰশাসনৰ সকলো শীৰ্ষ বিষয়ৰ উপস্থিতিত 1 লাখ নিযুক্তি সম্পৰ্কীয় উচ্চস্তৰীয় যি কমিটি গঠন হৈছিল আৰু এই সমিতিৰ দ্বিতীয়খন বৈঠকত বিভিন্ন বিভাগসমূহে নিজৰ নিজৰ খালী পদৰ সংখ্যাৰ কথা অৱগত কৰাৰ লগতে নতুন পদ সৃষ্টিৰ বাবেও বিত্তমন্ত্ৰীক অনুৰোধ জনায় লগতে ইয়াত চাব বৈঠকত গৃহ বিভাগ শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগত নিযুক্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ প্ৰদান কৰা হ'ব বুলি বিত্তমন্ত্ৰীয়ে জানিবলৈ দিয়ে মানে মেইন মেইন যিকেইটা বিভাগ গৃহ শিক্ষা আৰু স্বাস্থ্য বিভাগ এই তিনিটা বিভাগত তাৰমানে আটাইতকৈ বেছিকৈ ভেকেঞ্চি ওলাব মানে পদ ওলাব ইয়াৰ লগতে নৱগঠিত জিলাকেইখনৰ ক্ষেত্ৰত নতুন পদ সৃষ্টি আৰু ৰাইজৰ সেৱাৰ বাবে প্ৰয়োজনীয় তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ নিযুক্তিত অগ্ৰাধিকাৰ দিয়াৰ পোষকতা কৰিছে মানে গ্ৰেড 3 গ্ৰেড 4 পদবোৰত খালী পদ ওলাব আৰু বিভাগসমূহৰ শীৰ্ষ বিষয়াসকলৰ লগত হোৱা আলোচনা মৰ্মে আজিৰ সভাই প্ৰায় 80000 খালী পদত নিযুক্তি প্ৰদান কৰাৰ সহমতত উপনীত হয় মানে 1 লাখৰ ওপৰতো হৈ যাব নিযুক্তি মানে বৰ্তমানলৈকে 80000 যিহেতু খালী পদৰ নথি পত্ৰসমূহ পোৱা গৈছে সেইকাৰণে 80000ৰ খালী পদ এতিয়া ওলাইছে ইয়াৰ উপৰিও যিবোৰ বিভাগত প্ৰয়োজন সাপেক্ষে নতুন পদ সৃষ্টি কৰিব পৰা যায় আৰু এই পূৰণ কৰিবলগীয়া খালী পদৰ হিচাপ আৰু নতুনকৈ সৃষ্টি কৰিবলগীয়া পদসমূহৰ হিচাপ বিভাগসমূহক অহা 4 দিনৰ ভিতৰত বিত্ত বিভাগত জমা দিবলৈ বিত্তমন্ত্ৰী অজন্তা নেওগে নিৰ্দেশ দিয়ে 1 লাখ পদ পূৰণৰ বাবে বিভাগসমূহে প্ৰতিবেদন বিত্ত বিভাগত
দাখিল করার পাছত উক্ত বিষয়টি মুখ্যমন্ত্রীক অবগত করা হব আর নিযুক্তি প্রক্রিয়ার বাবে উপযুক্ত সিদ্ধান্ত লওয়া হব বলে মন্ত্রীগুলি অবগত করেছে। ইয়ার লগতে গোটেই বিষয়টি পর্যালোচনা করে বিত্তমন্ত্রীয় নিযুক্তি প্রক্রিয়ার প্রারম্ভিক কাম কাজের ক্ষিপ্র রূপায়ণের বাবে মুখ্য সচিবর তত্ত্বাবধানত এখন কমিটি গঠন করে দিয়ে আর বৈঠকত মন্ত্রী অজন্তা নেওগে গোটেই নিযুক্তি প্রক্রিয়াটো জড়িত সকলে নিষ্ঠা সহকারে তথা নিকা আর স্বচ্ছভাবে সম্পূর্ণ সম্পন্ন করে সততার পরিচয় দিব লাগিব বলে জানায়। এই বৈঠকখনত রাজ্যের মুখ্য সচিব জিষ্ণু বৰুৱাকে প্রমুখ্য করে রাজ্য সরকারের প্রতিটি বিভাগের শীর্ষ বিষয়াসকল উপস্থিত থাকে। সো বন্ধুসকল, আপনাদের নিরাশ হব না, এক লাখের যেহেতু এক লাখ পদ নিযুক্তি দিব মানে বর্তমানে যানবর তারমানে যিকটা ডিপার্টমেন্টরপা তার মানে গোটেখিনি ডিটেলস লওয়া হল যে 80,000 পদ বর্তমানে ওলাইছে, কিন্তু বাকি কিছু বিভাগের এতালেক যেহেতু দিয়া নাই চারিদিনের ভিতর দিব কে গতি এক লাখ হয়ে যাব আর অতি শীঘ্রে ইয়ার এডভার্টাইজমেন্ট প্রকাশ পাব। পরীক্ষা কিদরে হব, কেনেক হব, নতুন নতুন কিছু নিয়মাবলী প্রকাশ হব এইবার, গতি প্রতিটি আপডেট আপনার পাই থাকিব। চ্যানেলটির সঙ্গে জড়িত হয়ে থাকব, সাবস্ক্রাইব করে রাখব আর বেল আইকনটা প্রেস করে রাখব। বারো আজির ভিডিওটি এইখানে আসছিল ইম্পর্টেন্ট নিউজ, নেক্সট কিনা আপডেট আহলে জানাই দিম। ধন্যবাদ, থ্যাংক ইউ।